সোণাৰী সমষ্টিৰ আগন্তুক উপনিৰ্বাচনত চুমদাৰ নগাকটাবাসী ৰাইজে ভোট বৰ্জন কৰাৰ ভাবুকি নিৰ্বাচনী প্ৰচাৰ চলোৱাটো বাধা দিয়াৰ হুংকাৰ। তেওঁলোকে যদি অস্থিৰ সমস্যাখিনি সমাধান নকৰে তেনেহ'লে আমি ইয়াত ভোট বৰ্জন কৰিম বুলি সিদ্ধান্ত লৈছোঁ। চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ পূৰ্বাঞ্চল গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰহাটৰ 1 নং চুমদাৰ 10 নং ৱাৰ্ড আৰু নগাকটা গাঁৱৰ 6 নং ৱাৰ্ডৰ ৰাইজৰ সমস্যাসমূহ সমাধান নকৰাৰ প্ৰতিবাদত আজি 6 নং আৰু 10 নং ৱাৰ্ডৰ ৰাইজে একত্ৰিত হৈ নিৰ্বাচন বৰ্জন কৰাৰ প্ৰতিবাদ সাব্যস্ত কৰে। তেওঁলোকে যদি অস্থিৰ সমস্যাখিনি সমাধান নকৰে তেনেহ'লে আমি ইয়াত ভোট বৰ্জন কৰিম বুলি সিদ্ধান্ত লৈছোঁ। উল্লেখ্য যে নিৰ্বাচন অহাৰ প্ৰাক মুহূৰ্তত ৰাইজক ভুৱা প্ৰতিশ্ৰুতি দিয়াৰ বাবেই জাঙুৰ খাই উঠিছে পূৰ্বাঞ্চল গাঁও পঞ্চায়তৰ নগাকটা আৰু চুমদাৰ গাঁৱৰ 2টা ৱাৰ্ডৰ প্ৰায় 1 লাখ লোকে। আগন্তুক 21 অক্টোবৰত অনুষ্ঠিত হ'ব লগা সোণাৰী সমষ্টিৰ উপনিৰ্বাচন বৰ্জন কৰাৰ উপৰিও ৱাৰ্ড 2টাত কোনো নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰাটো বাধা প্ৰদান কৰিব ৰাইজে। বিভিন্ন সমস্যাৰে জৰ্জৰিত বৰহাটৰ নগাকটা চুমদাৰ গাঁৱৰ 6 আৰু 10 নং ৱাৰ্ডত অঞ্চলটোত এটি 1 নং চুমদাৰ গাঁও পানী যোগান আঁচনি আছে যদিও বিশুদ্ধ খোৱাপানীৰ নামত ৰাইজক দিছে বৰবিহ, যাৰ ফলত আজিও জৰাজীৰ্ণ হৈ পৰি আছে পানী যোগান আঁচনিখন। ফলত গাঁৱৰ ৰাইজে বীজাণুযুক্ত দূষিত কুঁৱাৰ পুখুৰীৰ পানী খাই জীৱন নিৰ্বাহ কৰি আছে। তদুপৰি অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষৰ চূড়ান্ত গাফিলতিত দিনে দিনে শোচনীয় অৱস্থালৈ পতিত হোৱা পৰিলক্ষিত হৈছে অঞ্চলটোৰ ৰাইজৰ যাতায়াতৰ মূল পথ ঐতিহাসিক ধুদৰালিত সংযোগী খেৰণি আলী আৰু ঐতিহাসিক কনচেং বৰপাত্ৰ আলী, ফলত যাতায়াতৰ ক্ষেত্ৰতো জীয়াতো ভুগিছে ৰাইজে। তদুপৰি 6 নং ৱাৰ্ডৰ নগাকটা চুকৰ প্ৰায় 150টা পৰিয়ালে আজিও দেখি পোৱা নাই বিদ্যুতৰ পোহৰ, মুঠৰ ওপৰত সমস্যাৰে ভাৰাক্ৰান্ত। নিৰ্বাচনৰ পূৰ্বে ৱাৰ্ড 2টাত প্ৰতিটো ৰাজনৈতিক দলৰ নেতাই নিৰ্বাচনৰ সময়ত কেৱল ভুৱা প্ৰতিশ্ৰুতি দিয়াৰ বাহিৰে আজি পৰ্যন্ত অঞ্চলটোৰ কোনো ধৰণৰ উন্নয়ন নকৰাৰ ক্ষোভত ৰাইজে আগন্তুক উপ নিৰ্বাচন বৰ্জন কৰিব বুলি জনাইছে। আমাৰ মিডিয়া পাৰ্চন আপোনালোকে অহাৰ কাৰণে আমি আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰাৰ লগতে আৰু আমি আমাৰ সমস্যাসমূহ দাঙি ধৰিবৰ কাৰণে আপোনালোকক আমি আমন্ত্ৰণ জনাইছিলোঁ আৰু আপোনালোকে আহি পালে আমি আনন্দিত হৈছোঁ। গতিকে আমাৰ সমস্যাসমূহ হ'ল বিশেষ আমাৰ সমস্যা পানী যোগানৰ সমস্যা, পানী ব্যৱস্থাৰ সমস্যা। এই সমস্যা আজি সমস্যা হৈয়ে হৈ আছে। আজি অতদিনৰ পৰা আমি ভোট দি আছোঁ। প্ৰত্যেক নিৰ্বাচনৰ আগত সকলো দলৰ মানুহ আহি কয় তোমালোকক আমুক দিম, তোমালোকক আমুক সব কৰি দিম, ৰাস্তা বনাই দিম, পানী যোগানৰ ব্যৱস্থা ঠিক কৰি দিম। কিন্তু আজি কোনো এখন আজি আগৰ চৰকাৰে যিও দিছিলে কটকী ছাৰৰ দিনত তেওঁই দি থৈ যোৱা এই আঁচনিখন 1 কোটি টকীয়া আঁচনি, অবিলাকী আঁচনি, কিন্তু এই আঁচনিখন আজি জৰাজীৰ্ণ ৰূপত পৰিগণিত হৈছে। গতিকে আৰু মাননীয় আমাৰ বৰ্তমানৰ সাংসদ আৰু আগৰ বিধায়ক মন্ত্ৰী তপন গগৈ ডাঙৰীয়া 7 লাখ টকা অনুমোদন জনাইছিলে ৰিপেয়াৰিঙৰ কাৰণে, কিন্তু আজি পৰ্যন্ত সেই কাম হৈ নুঠিল। মাত্ৰ 10,000 মান টকাৰ কাম কৰি তেওঁ কাম সমাপ্ত কৰা বুলি দেখুৱালে আৰু গোটেই পইচাখিনি খালে বুলি আমি সকলো ৰাইজে গম পাইছোঁ। গতিকে আমি এইবাৰ সকলো ৰাইজে আমি এটাই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি সকলো ৰাইজে ভোট বৰ্জন, আগন্তুক উপ নিৰ্বাচন আমি ভোট বৰ্জন কাৰ্যসূচী হাতত লৈছোঁ আৰু কোনো ৰাজনৈতিক দলক আমি এই নাৰায়ণপথাৰ গাঁৱত আমি সোমাবলৈ বা প্ৰচাৰ কৰিবলৈ আমি নিদিওঁ। মই সদৌ আদিবাসী ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিকৰ সাধাৰণ সম্পাদক। আজি মই আমাৰ সমস্যাসমূহৰ বিষয়ে ইলেকশ্যন আগমুহূৰ্তত কিছু কথা ক'বলৈ ওলাইছোঁ। যিহেতু আমাৰ 10 নম্বৰ ৱাৰ্ড, 3 নম্বৰ ৱাৰ্ড আৰু 6 নম্বৰ ৱাৰ্ডৰ বিষয়ে ক'ম। মানে আমাৰ আলি পদূলি, পানী যোগান আৰু কাৰেণ্টৰ ব্যৱস্থা ইমানেই বেয়া যে আমি একদম ক'ব নোৱাৰোঁ। মানে চৰকাৰক কৈ কৈ আমি আমাৰ যি আমাৰ বৰ্তমানৰ আৰু যি MLA তেখেতক আমি ভালে কেইবাৰ লগ কৰি আমাৰ সমস্যাসমূহৰ বিষয়ে বাৰম্বাৰ কোৱা স্বত্বেও তেওঁ আমাৰ সমস্যাসমূহৰ কাণ হাৰে নিদিলে। এতিয়া আজি তেওঁ MP হৈ গ'ল, MP হোৱাৰ পিছতো ইয়াতো অহাই নাই তেখেত। আমাৰ ৰাইজে তেখেতক খুব বুজাই দিছোঁ, তেখেতে অতি সোনকালে আমাৰ আলিৰ যিটো আমাৰ টিকলাগড়ৰ পৰা তিয়কীয়ালৈকে সংযোগী পথ, সেই পথছোৱাৰ মেৰামতিৰ ব্যৱস্থা কৰি দিয়ক। আৰু আমাৰ 3 নম্বৰ ৱাৰ্ডত আজিলৈকে কাৰেণ্টৰ মুখ ৰাইজে দেখিয়ে পোৱা নাই। কাৰেণ্ট কি বস্তু, সিহঁতৰ লাইট কেনেকুৱা জ্বলে দেখিয়ে পোৱা নাই বোধ কৰোঁ। আৰু এটা পানী যোগান আঁচনি আছে আমাৰ 10 নম্বৰ ৱাৰ্ডত। পানী যোগান আঁচনিটো 2012 চনত স্বত বৰকটকী হিচাপে মুকলি কৰিলে। মুকলি কৰি দিয়াৰ পিছত কি হ'ল, আজিলৈকে আমাৰ ৰাইজে বিশুদ্ধ পানী খাবলৈ পোৱাই নাই।
আগন্তুক নির্বাচন আহি আছে, কিন্তু রাজনৈতিক পার্টিসমূহ সোমাই আছে এক দুটা, কিন্তু আমি তেওঁলোকক আমি সোমাবলৈ মানা করেছো। আর যদি অতি শীঘ্রে আমার সমস্যাসমূহ সমাধান করে নিদিয়ে, আমি আদিবাসী ছাত্র সন্থার তরফেরপর আর আমার স্থানীয় রাইজে আমি আমার নগাকটা গাঁত, আমার বহাট পঞ্চায়েত নগাকটা গাঁত আমি সোমাব নিদো বলে ঠিরাং করেছো। বরহাটের পর রুস্তম গগৈ আর সোনারীর পর মৃদুল নিবিড়, অসম টুডে।